আপোনাৰ নামত ঘৰ আহিছিল বাইদেউ? ঘৰ আহিছিল, পিছত মোৰ ঘৰত যায় 10,000 পইচা খুজিছিল না, পইচা তাৰ নিদিয়াৰ কাৰণে আমি কৈছে কি 10,000 পইচা নিদে তোৰ ঘৰ কাটা যাব আৰু কি, তই ঘৰ নাপাবি কৈছে। এতিয়া এই চন্দনা দেৱী আৰু কি হয় পঞ্চায়তৰ মেম্বাৰ খকৰপুৰ, আৰু কি কৈছিল? আৰু কৈছে কি কি কয়, 1 কোটাৰ লাল আৰু 200 টকা আৰু 500। কি লাল? আইবি আইবি। তাৰপিছত ঘৰটো পাইছে নে নাই? পোৱা নাই পোৱা নাই। মোক মোক কৈছে কি 10,000 যদি নিদে ঘৰ নাপাবি কৈছে। মেম্বাৰজনৰ নাম কি? চন্দনা দেৱী, চন্দনা দেৱী। এতিয়া আপোনালোকে কি বিচাৰে? হে কি বিচাৰে? বিচাৰে মানে ঘৰটোৱে বিচাৰে আৰু মই। সমস্যাটো হৈছে মই খগৰপুৰ শালবাৰী পঞ্চায়তৰ পৰা কৈ আছোঁ আৰু আমাৰ গাঁওখনৰ নাম তিলাপাৰা হয়। তাৰমানে আমি আহিছিলোঁ অৰুণোদয় আঁচনিৰ কাৰণে আহিছোঁ একচুৱেলি। অৰুণোদয় আঁচনিতো আমাৰ প্ৰেচিডেণ্ট ছেক্ৰেটাৰী চবেই কৈছে নাপাওঁ বুলি। ঠিক আছে নাপাওঁ, আমি চৰকাৰৰ ঘৰো নাপাওঁ, একটা পায়খানাও নাপাওঁ, দমকলো নাপাওঁ, খালি পাৰ ভিতৰত পানীৰ কিবাটোহে পাইছোঁ। একো পোৱা নাই আজিলৈকে, ইমান দিন হ'ল বিয়া হৈ আৰু মোৰ ৰেচন কাৰ্ডো নাই। মোৰ চলিছতে ইমান ডাঙৰ হৈ আছে, আজিলৈকে ৰেচন কাৰ্ডো পোৱা নাই। আগতে কৈছিল মোৰ আই কাৰ্ড লাগে কিবা লাগে, এতিয়াতো আই কাৰ্ডো আছে ভোটো দি আছোঁ, এতিয়ালৈকে মই পোৱা নাই ৰেচন কাৰ্ড। আমাৰ পৰিয়ালত আছে, মোৰ ডাঙৰ জাৱৰ আছে, কিন্তু মোৰ লাগে যে মোৰ ৰেচন কাৰ্ড দি কিমান কি কি হৈ আছে। আমি গরিব মানুষ, কিমান কিমান আসনি ওলাইছে, রেশন কার্ডের দ্বারাই তো আমি পাম। আজি কি করিলে আপনালোকে? আজি আমি ইয়াতে আহিছো কব, আমার পঞ্চায়েতত আহিছো, আমার যিবিলাক আমার কিবা হেবিলাক কই কই কেনে আমি যদি পাও সেখানে আহিছো। অরুণোদয় কারণে আহিছিল পঞ্চায়েত সভাপতি কি কলে আপনালোকে? আমাক কৈছে দিব নোৱাৰে এইবিলাক, তোমাৰ তোমাৰ দৰে মানুহ নাপায়, এইবিলাক বিকলাংগই পায়, বৃদ্ধ এইবিলাক পায়, সেইটোৱে কৈছে। এতিয়া আমিতো টিভিত নিউজ দেখাৰ মতেতো আমি হেমন্ত ছাৰে কৈছিল যে গৰীব মানুহৰ কাৰণে চবেই পাব, আৰু ঘৰবিলাকতো কৈছিল চবেই পাব, কিন্তু চবেই পা আমিতো কিছুই পোৱা নাই। লেট্ৰিন কিমান দিন হ'ল লেট্ৰিন আমাৰ গাঁৱত চবেই পাইছে, কিন্তু আমি পোৱা নাই। মেম্বাৰ আগৰ মেম্বাৰ চেঞ্জ হ'ল, আগৰ মেম্বাৰ আছিল এইটো চেঞ্জ হ'ল, চেঞ্জ হৈয়ে থাকিব, কিন্তু আমি বস্তু নাপাম। আমাক দিছে যদিও চৰকাৰে পাইখানা, কিন্তু আমাৰ দেওঁ নাই, আমাৰ ডাঙৰ ভাস্বৰৰ নামেটো আমাক দিছে, আমাৰ নামেটো ক'ত গ'ল সেইটো লাগে মোক। আৰু এই ক্ষেত্ৰত প্ৰেচিডেণ্টৰ লগত আপোনালোকে কিবা কথা পাতিছে? কথা মানে আহিলেতো ইহঁতে পাত্তাও নিদিয়ে না, কি ক'ম, আমি নাজানো, মেম্বাৰে জানে, মেম্বাৰক ক'লে মেম্বাৰে নাজানে, বেলেগত জানে, আমি কিমান ক'ত যাম? আমিতো গৰীব মানুহ, আমি আৰু চাহ চতলৈ ইমান দূৰ যাব নাপাৰোঁ, আৰু গাঁৱৰ পৰিস্থিতি দেখাই পায়।